নমস্কাৰ মোৰ ভাইটি ভণ্টিসকল মই সুবাসনা কাশ্যপ আৰু মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা মনোবিজ্ঞান বিভাগত অধ্যয়ন কৰি আছো আৰু লগতে মই এগৰাকী UGC-NET ডিগ্ৰীধাৰী হয় মই আজি তোমালোকৰ বাবে মনোবিজ্ঞান বিভাগৰ এটি খুবেই প্ৰয়োজনীয় বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আহিছো আলোচনা মানে মই তোমালোকক এটি সমু আভাস দিব বিচাৰিছো দৰাচলতে কিয়নো এই বিষয়টো খুবেই এটি প্ৰয়োজনীয় বিষয় আৰু এই বিষয়টোৰ কিছুমান এনেকুৱা বস্তু আছে যিখিনি মই সঁচাকৈ জানিব লাগে আমি সকলোৱে জানিব লাগে সকলো বয়সৰ মানুহে জানিব লাগে মই কম এই বিষয়টোৰ কেইটিমান নিখুঁত বস্তু যিকেইটা আমি জানিব লাগে মই সেইকেইটালৈ চিধা যাম দেৰি নকৰি পেলাই প্ৰথমতে এতিয়া বিষয়টো হৈছে বিকাশ মনোবিজ্ঞান এতিয়া বিকাশ বুলি ক'লে আমি দেখিবলৈ পাওঁ যে প্ৰথমতে এটি শিশু জন্ম হৈ পেলাই যেতিয়া লাহে লাহে ডাঙৰ হৈ আহে বয়স বাঢ়ি আহে শিশুটিৰ লাহে লাহে আমি দেখোঁ যে শিশুটিৰ শাৰীৰিক তথা মানসিক পৰিৱৰ্তন ঘটিবলৈ ধৰে বয়সৰ লগে লগে বিভিন্ন ধৰণৰ পৰিৱৰ্তন ঘটিবলৈ ধৰে এতিয়া তেনেদৰে তোমালোকে যিটো বয়সত আছা তোমালোকে এইটো বয়সতো বিভিন্ন ধৰণৰ পৰিৱৰ্তন লক্ষ্য কৰিবলৈ পাইছা শাৰীৰিক হওক মানসিক হওক সামাজিক হওক বিভিন্ন ধৰণৰ পৰিৱৰ্তন তোমালোকৰ জীৱনলৈ আহিছে তোমালোকে লক্ষ্য কৰিব পাৰিছা এতিয়া মই ইয়াত ক'বলৈ বিচাৰিছোঁ যে এই পৰিৱৰ্তন যিসমূহ আমি লক্ষ্য কৰোঁ সকলোৱে লক্ষ্য কৰিছোঁ এতিয়া ময়ো লক্ষ্য কৰি আহিছোঁ তোমালোকে এতিয়া এইটো বয়সত তোমালোকে লক্ষ্য কৰিছা যে এইখিনি একো অস্বাভাৱিক বস্তু নহয় মই এইটো ক'ম এইখিনি খুবেই স্বাভাৱিক কথা আমাৰ শৰীৰৰ কিছুমান পৰিৱৰ্তনৰ বাবে এইবিলাক আমাৰ হয় বিভিন্ন ধৰণৰ পৰিৱৰ্তন হ'ব পাৰে আমাৰ যিখিনি শৰীৰৰ ভিতৰত আমি হৰমন বুলি কওঁ সেইবিলাকৰ কামৰ বাবেও হ'ব পাৰে গতিকে সেইখিনি খুবেই স্বাভাৱিক কথা আৰু সেইখিনিলৈ কোনো ভয় খাবলগীয়া একো কথা নাই আমি দেখিবলৈ পাওঁ যে কিছুমান শিশু খুব ভয় খায় কিবা সলনি হ'লে বা যি হ'লেও কিন্তু তেনেকুৱা কোনো কথা নাই মই সেইটোহে ক'বলৈ বিচাৰিছোঁ আৰু এটা কথা মই ইয়াতে ক'ব বিচাৰিম যে আমাৰ শৰীৰত এতিয়া যিসমূহ পৰিৱৰ্তন হয় বয়সৰ লগে লগে যিখিনি ভিন ভিন পৰিৱৰ্তন হয় সেইখিনি আমি খুবেই এটি ভাল দিশেৰে লৈ যোৱাটো খুব প্ৰয়োজনীয় বিশেষকৈ তোমালোকৰ বয়সটো লৈ পেলাই সেইকাৰণে মই কৈছোঁ এতিয়া মই এটি উদাহৰণ দি বুজাই দিছোঁ যেনেকৈ তোমালোকৰ বয়সত অষ্টম শ্ৰেণী নৱম শ্ৰেণী বা দশম শ্ৰেণী সময়ছোৱাত ধৰি লোৱা মই কৈছোঁ যে এটি প্ৰেমৰ ভাৱ খুব জোৰকৈ মই ক'ম যে উৎপীড়ন হ'বলৈ ধৰে তোমালোকৰ বয়সত এইটো উৎপীড়ন হ'বলৈ ধৰে এইটো খুবেই স্বাভাৱিক কথা এইটো হ'বই কিন্তু ইয়াত আমি ভাবিবলগীয়া কথা এইটো যে এইটো ভাৱ যিটো উৎপীড়ন হয় এইটো এটি স্বাভাৱিক কথা কিন্তু ইয়াৰ পৰা আমি কেনেদৰে তাক লৈছোঁ সেই ভাৱটো আমি কেনেদৰে লৈছোঁ সেইটো সম্পূৰ্ণৰূপে আমাৰ ওপৰত কথা এইটো কিন্তু স্বাভাৱিক নহয় সেইটো আমাৰ নিজৰ ওপৰত কথা এতিয়া আমি যদি ভালদৰে লৈছোঁ সেই প্ৰেমৰ উৎপীড়নটো আমি ভাল দিশেৰে যদি নিবলৈ বিচাৰিছোঁ সি আমাৰ জীৱনত খুবেই সহায় কৰিব কাৰণ তোমালোকৰ বয়সটো খুবেই এটি এনেকুৱা বয়স য'ত আমি যিটো ইংলিছত ক্ৰিয়েটিভিটি বুলি কওঁ সেই বস্তুটো খুব বেছিকৈ থাকে গতিকে সেই বস্তুটো আমি যদি ভালদৰে লৈ যাওঁ খুব সুন্দৰকৈ সহায় কৰিব এতিয়া যদি প্ৰেমৰ কথাই কওঁ আমি ভাল দিশেৰে নিবলৈ গ'লে তোমালোকে সেই যদি এটা ভাৱ কিবা এটা তোমালোকৰ উৎপীড়ন হৈছে বা যিও তোমালোকৰ মনত আহিছে সেইটো যদি তোমালোকে তোমালোকৰ যি কৰি ভাল লাগে ধৰি লোৱা এটি গানৰ মাজেৰে বা এটি কবিতাৰ মাজেৰে এখনি ড্ৰয়িঙৰ মাজেৰে সকলোখিনিৰ মাজেৰে যদি এটা সমাগম ঘটাই তোমালোকে বস্তুখিনি বাহিৰলৈ আনিব পাৰা তেতিয়া সেইটো তোমালোকৰ বাবেও সহায়ক হ'ব আৰু বেলেগৰ কাৰণেও সহায়ক হ'ব যোনে তোমালোকক পিছলৈ চাব তোমালোকৰ অনুপ্ৰেৰক হ'ব তেওঁলোকৰ বাবেও সুবিধা হ'ব কিন্তু যদি আমি এই যিখনো উৎপীড়ন অকল প্ৰেম বুলি কোৱা নাই মই এতিয়া প্ৰেম বুলি মই উদাহৰণ দিছোঁ বেলেগো হ'ব পাৰে এতিয়া যদি আমি প্ৰেমৰ উৎপীড়ন লৈ সেইটো যদি বেয়া দিশেৰে লৈ যাওঁ আমি লগৰীয়াৰ লগত পৰি পেলাই সেইটো বেয়া ফালে ঢাললৈ লৈ যাবলৈ বিচাৰোঁ সেইটোৱে আমাক কিন্তু বৰ এটা ভাল কাম নকৰিব আমি পিছলৈ যে বুজি পাম কিন্তু পিছলৈ খুব দেৰি হৈ যায় বুজি পাওঁতে সচৰাচৰটো দেখিবলৈ পোৱা যায় গতিকে মই এইটোৱে ক'ব বিচাৰিম যে আমাৰ জীৱনৰ সকলো স্তৰতে জন্মৰ পৰা মৃত্যুলৈকে সকলো স্তৰতে বিভিন্ন ধৰণৰ পৰিৱৰ্তন ঘটে শাৰীৰিক পৰিৱৰ্তন মানসিক সামাজিক আৰু মই কম ধৰ্মীয় কিছুমান নতুন নতুন ভাৱধাৰা আমাৰ মাজত আহি পৰিব পাৰে কিন্তু এই সকলোখিনি পৰিৱৰ্তন আমি ভালদৰে গ্ৰহণ কৰি তাক ভাল দিশেৰে লৈ গৈ থাকিলে প্ৰত্যেকটো জীৱনৰ স্তৰ আমাৰ বাবে খুবেই ৰঙীন হৈ পৰিব কিন্তু যদি আমি সেইটো কৰিব নোৱাৰি সকলোতে বেয়া দিশলৈ গৈ থাকোঁ বা আমি এটা স্তৰতে লাগি থাকোঁ পিছৰ পিনে নাযাওঁ যিটোক আমি আমাৰ মনোবিজ্ঞানৰ ভাষাত এটা ফিক্সেশ্যন বুলি শব্দ আছে যিটো আমি কওঁ সেইটো হ'লে পিছলৈ কিন্তু বৰ এটা ভাল নহয় কথাটো আৰু মই শেষত এইটো কথা ক'ম যে এই বিষয়বস্তুটোৱে হৈছে
আমাৰ বিকাশ মনোবিজ্ঞানৰ মূল তত্ত্ব, যিটো মই একদম মানে সহজকৈ তোমালোকৰ আগত কৈ দিছোঁ। বিকাশ মনোবিজ্ঞানে এটা স্তৰৰ খুব সুন্দৰকৈ বৰ্ণনা দি গৈছে, যাতে সেইখিনি যিখিনি মানুহে এতিয়া আজি মানসিক ৰোগী বিশেষজ্ঞ হয় তেওঁলোকৰ বাবে সেইখিনি সহায়ক হ'ব। গতিকে মই তোমালোকক এটা খুব ধুনীয়াকৈ এটা সৰুকৈ কৈ দিছোঁ, যাতে তোমালোকে এইটো বস্তুৰ প্ৰতি অকণমান জাগ্ৰত হৈ উঠা। আৰু এইটো কথা শেষত ক'ম যে যদি কিবা দিগদাৰ হয় বা কিবা ধৰণৰ কথা এটা সৰু এটা কথা বুজি নাই পোৱা, এটা এনেকুৱা পৰিস্থিতি আহি পৰিছে য'ত ভাল কি বেয়া কি তোমালোকে ধৰিব নাই পৰা, সেই সময়ত তোমালোকে এগৰাকী জনা মানুহৰ ওচৰত গৈ পেলাই কথাটি সোধা বা প্ৰশ্নটি উত্থাপন কৰা, আৰু তেনেকৈ তোমালোকে খুব সুন্দৰকৈ আগবাঢ়ি যাব পাৰিবা। মই ইয়াকে কৈছোঁ, সামাজিক মনোবিজ্ঞানৰ এটি সৰু এটা তত্ত্ব দি পেলাই মই এই বক্তৃতাটি ইমানতে শেষ কৰিব বিচাৰিছোঁ। আশা কৰোঁ তোমালোকে সকলোৱে এইটো ভাল পাবা আৰু আঁকোৱালি ল'বা, আৰু কিবা ভুল হ'লে মোক সেইটো শুধৰাই দিব পাৰিবা। মই খুবেই ভাল পাম সেইটো শুনিবলৈ। মই ইয়াতে একেকৈ সামৰিছোঁ। ধন্যবাদ।